মৃত্যুৰ আগদিনা আটাকৈ পুৰস্কাৰ পাইছিল, পিছদিনা সকলোকে কন্দুৱাই গ'ল মেধাৱী শুভাংকৰে। বিদ্যালয়ত কান্দোনৰ ৰোল, সকলো টুকিছে শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীয়ে। কোনেও আজি বিদ্যালয়ত পঢ়িব পৰা নাই, পঢ়াৰ একেবাৰেই পৰিৱেশ নাই, পঢ়িবওনো কেনেকৈ। বন্ধুই কান্দিছে, বাইদেউও কান্দিছে, অমায়িক ছাত্ৰজন গুচি গ'ল দেৰগাঁও দুৰ্ঘটনাত। শুভাংগ শইকীয়া আমাৰ বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ আছিল, খুব অমায়িক, ভদ্ৰ, নিয়মানুৱৰ্তিতা মানি চলে আৰু এজন খুব উদয়মান প্ৰতিভাৱান ছাত্ৰ আছিল। তেওঁ বিদ্যালয় সভাত যথেষ্ট পাৰদৰ্শিতা কৰিছিল, প্ৰায় আঠটা পুৰস্কাৰ তেওঁ বিজয়ী হৈছে এককভাৱে, আৰু দলীয়ভাৱে তিনিটা পুৰস্কাৰ তেওঁ বিজয়ী হৈছে। ক্ৰিকেটৰ দলত হৈ খেলিছে তেওঁ, কাবাডীৰ দলত হৈ খেলিছে, ৰিলে ৰেচত খেলিছে তেওঁ, আৰু তিনিটা দলীয়ভাৱেও পুৰস্কাৰ লাভ কৰিছে। এজন যথেষ্ট প্ৰতিভাৱান ছাত্ৰ আছিল, আমি খুব দুখ প্ৰকাশ কৰিছোঁ, খুব দুখ লাগিছে আমাৰ আমাৰ বিদ্যালয়ৰ। আপোনালোকে দেখিছে যি এটা পৰিৱেশ, শোকাকুল পৰিৱেশ, পৰিৱেশটো দেখি আপোনালোকে নিশ্চয় অনুভৱ কৰিব পাৰিছে যে কেনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। শুভাংকৰৰ দেউতাকে কান্দি কান্দি ক'লে ঘৰখনত মাত মাতিবলৈকো মানুহ নাই, এতিয়া মাতৃ পুত্ৰ দুয়ো গুচি গ'ল। হয় বাৰু, কোনোদিন পোৱা নাই, চাৰিটা চিটা এনেকৈ জ্বলায়, এইবাৰহে জ্বলাবলগীয়া হৈছে। তাকে কি কৰিম কি নকৰিম মানে চিন্তাত বিভূতি হৈ গৈছোঁ। ঘৰত মাত মাতিবলৈ মানুহ নাইকিয়া হৈ গৈছে। আপোনালোকৰ ঘৰ তিনিজনে আছে? তিনিজনে আছিলে, এতিয়া মই এজনে আছোঁ। মানুহগৰাকী আৰু ল'ৰাটো শুভাংকৰ শইকীয়া, দুইজন ঢুকাইছে, আৰু দাদা ছোৱালীজনী নৌবো ঢুকাইছে। শিক্ষক শিক্ষয়িত্ৰীৰ মৰমৰ ছাত্ৰজন গুচি গ'ল এনেকৈ। ল'ৰা আছিলে বৰ ভদ্ৰ, অমায়িক, মান সন্মান কৰে সকলোকে আৰু কথা শুনে, বৰ বাধ্য, বৰ বেয়া লাগিলে নাই পৰা। মই সহজ হৈছিলোঁ, প্ৰথমতে পঢ়ুৱাইছিলোঁ, কিন্তু ল'ৰা ছোৱালীবোৰে কান্দি দিলে জোৰ জোৰ কৰি, ময়ো তেতিয়া ৰ'ব নোৱাৰিলোঁ। আৰু এইবাৰ বিদ্যালয় সপ্তাহকাৰো পাইছে? অঁ, সি বহুতকেইটা পুৰস্কাৰ পাইছে এইবাৰ খেলত। আৰু বিদ্যালয়লৈ নিয়মীয়াকৈ আহে? আহে, সি সদায় আহে, কেতিয়াবা কাট চিঠাই ক্ষতি কৰে। ক্লাছত কেনেকুৱা ধৰণৰ মনোযোগ? মনোযোগ দিয়ে, যি কৰিবলৈ দিওঁ সি লগে লগে কৰি দেখুৱায়। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰৰ ৰিপৰ্ট, টাইম 8।